নমো নম শ্ৰীমদ ভগৱদীতামৃত আজি শ্ৰীমদ ভগৱৎগীতাৰ সাংখ্য যোগ নামৰ দ্বিতীয় অধ্যায়ৰ তৃতীয় সংখ্যক শ্লোক শ্লোকভাষীৰ বক্তা হৈছে ভগৱান শ্ৰীকৃষ্ণ ক্লব্যং মা স্ম পাৰ্থ নৈতত্বয়ুপদ্যতে ক্ষুদ্ৰং হৃদয় দুৰ্্বল্যং ত্যক্তোত অৰ্থাৎ সে পাৰ্থ বা পৃথাৰ পুত্ৰ অৰ্জুন তুমি এই নিজ নপুঞ্জসকলৰ স্বভাৱটোৰ ওপৰত সেৱা নামানিবা তোমাৰ ক্ষেত্ৰত বা এনে স্বভাৱে সভা নাপায় সেয়ে শত্ৰুক দমনকৰ তুমি হৃদয়ৰ ক্ষুদ্ৰ দুৰ্বলতা পৰিত্যাগ কৰি জাগি উঠা বা যুদ্ধ কৰিবলৈ আগ্ৰহী হোৱা ইয়াত বা উ শ্লোকভাক তিনিটি বিশেষ পদৰ প্ৰয়োগ কৰা হৈছে এটি হৈছে ক্লব্যং ক্লব্যং মানে ক্লিব বা নপুঞ চকৰ স্বভাৱ যিয়ে যুদ্ধ কৰিবলৈ আগ্ৰহী নহয় তাৰ লগতে পাৰ্থ পাৰ্থ অৰ্থাৎ পৃথাৰ পুত্ৰ অৰ্জুন পূৰ্বৱৰ্তী অধ্যায়ত পৃথা অৰ্থাৎ পাৰ্থ বা বসুদেৱৰ ভনীয়েক পৃথাৰ পুত্ৰ অৰ্জুন সেই প্ৰসংগত উল্লেখ কৰা হৈছিলে তাৰোপৰি তৃতীয়টো পদ হৈছে পৰন্তপ পৰন্তপ্তে বা অৰ্থাৎ সেয়ে শত্ৰুক সন্তাপ দেউতা শত্ৰুক বিজয় কৰোতা বীৰ অৰ্জুন ইয়াতে পৰন্তপ শব্দটো অৰ্জুনৰ ক্ষেত্ৰত প্ৰয়োগ কৰিছে ভগৱান শ্ৰীকৃষ্ণই সষা অৰ্জুনক যুদ্ধৰ প্ৰতি আগ্ৰহী কৰাৰ প্ৰসংগত উক্ত শ্লোকভাকে অৱতাৰণা কৰিছে আৰু ক্ষত্ৰিয় বা নিজৰ নিজৰ ধৰ্ম বা নিজৰ নিজৰ যি কৰ্ম সেয়া কোনুকিয়াই দিয়া প্ৰসংগতে শ্লোকভাগছে কিয়নো অৰ্জুন হৈছে ক্ষত্ৰিয় ক্ষত্ৰিয় ধৰ্ম হৈছে যুদ্ধ কৰা বৰঞ্চ যুদ্ধ দেখি পিছলৈ উভতি চোৱা নহয় বা পিছুৱাই যোৱা নহয় সেয়েহে অৰ্জুনক ভগৱান শ্ৰীকৃষ্ণই কৈছে যে তুমি নিজৰ হৃদয়ৰ ক্ষুদ্ৰ দুৰ্বলতাক পৰিত্যাগ কৰা আৰু নপুঞ্ছক যি স্বভাৱ সেই স্বভাৱক ত্যাগ কৰি তুমি যুদ্ধ কৰিবলৈ আগ্ৰহী হোৱা কিয়নো ব্ৰাহ্মণৰ যেনেকৈ কৰ্ম ব্ৰহ্মত্ব বা যজমান বিহিত কৰ্ম যদি সেই ব্ৰাহ্মণে বা ব্ৰাহ্মণ পুত্ৰই যদি সেই যজমান বিহিত কৰ্মক ত্যাগ কৰি অন্য অধৰ্মিক কাৰ্যত লিপ্ত হয় তেতিয়াহ'লেতো ব্ৰহ্মত্ব হানি হয় ঠিক তেনেদৰে ব্ৰাহ্মণৰ যি কৰ্ম ব্ৰহ্মত্ব বা ব্ৰহ্মযজ্ঞ আৰম্ভ কৰা ঠিক তেনেদৰে ক্ষত্ৰিয়ৰ কৰ্ম হৈছে যুদ্ধত ব্ৰতী হোৱা বা যুদ্ধ কৰা নিজৰ ক্ষুদ্ৰ হৃদয় পৰিত্যাগ কৰি যোৱা সেই হোৱা প্ৰসংগ শ্লোকভাখী ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনৰ আগত এই শ্লোকভাখী অৱতাৰণা কৰিছে এই শ্লোকভাখী কেৱল অৰ্জুনৰ বাবেই নহয় বৰ্তমান সংসাৰত বা বৰ্ণাশ্ৰম ধৰ্মত প্ৰতিপালিত হোৱা প্ৰতিগৰাকী ব্যক্তিৰ কাৰণে এই শ্লোকভাখীয়ে বহল গুঢ়াৰ্থ বহন কৰিছে আমাৰ যিটো কৰ্ম সেই কৰ্মটো আমি কৰি যাব লাগে কিয়নো কৰ্মই আমাৰ ধৰ্ম সেই প্ৰসংগটো ইচ্ছাসীয়ে সৰল গুৰু বহন কৰিছে ধন্যবাদ